Hey everyone, hi. So, বহুত দিন হৈ গল continuously ভিডিও দিব পৰা নাই due to my ill health. মাজতে বহুত বেছি গা বেয়া হৈ গৈছিল। তাৰ পিছত ভাল পালো। I started working but তাৰ পিছত আকৌ গা বেয়া হৈ গল। So, টাইম উলিয়াব পৰা নাই ভিডিও বনাবৰ বাবে। Anyways, যদিও completely ভাল নাই হোৱা, এতিয়াৰ পৰা চেষ্টা কৰিম continuously ভিডিও আপলোড কৰি থাকিবলৈ। লাইফৰ ন হেতু সবতকে ডাঙৰ চ্যালেঞ্জ। কিবা এটা বস্তু আমি স্টার্ট ভালদৰে কৰিব পাৰো আৰু আমি ইচ্ছা কৰিলে শেষো কৰিব পাৰো কিন্তু কন্টিনিউ কৰাটো উইদাউট মিসিং এ সিঙ্গেল ডে যিকোনো বস্তু কন্টিনিউ কৰি থকাটো আটাইতকৈ ডাঙৰ চ্যালেঞ্জ আৰু যোনে কন্টিনিউ কৰিব পাৰে সকলো বাধা নেওচি তেওঁলোকে লাইফত সাকসেসফুল হয় সো এনিৱেজ নাও লেটস গেট স্টাৰ্টেড উইথ দা ভিডিও সো আজি আমি এটা আৰ্টিকেল চাম যেটোত কোৱা হৈছে ইউৰোপৰ এখন সৰু নেশন এই নেশনখন ভাৰতৰ এতিয়া থাৰ্ড লাৰ্জেষ্ট এক্সপোৰ্ট ডেস্টিনেশন হৈ গৈছে আমি ভাৰতৰ ট্ৰেডৰ বিষয়ে ইমান দিনে কথা পাতি আছো আজি আৰু অকমান ডিটেইলছ এড কৰিম ইয়াতে জনে ইউৰোপৰ মেপখন ভালদৰে জানা और फ्लैग्स बुर চিনি পোৱা তেওঁলোকে সাকে গমে পাইছা কোনখন কান্ট্ৰি হয় সো ডিটেইলছত আলোচনা কৰো এই বিষয়ে টাইমছ নাওত এটা আৰ্টিকেল পাবলিশ হৈছিলে যে ইন্ডিয়াস ট্ৰেড নেগোসিয়েশনস পেইং অফ ওয়েল ইয়েস এটো হয় আমাৰ ট্ৰেড নেগোসিয়েশনস বহুত কান্ট্ৰি লগত আমি চলাই আছো কাৰণ ভাৰতে যেটো গ্ৰোথত ধ্যান দি আছে ন হেইটো কমপ্লিটলি আমি এক্সপোর্ট বেসড গ্ৰোথ কৰিব বিচাৰি আছো অৰ্থাৎ আমি এক্সপোর্টৰ জৰিয়তে আমাৰ ইকোনমিটো গ্ৰো কৰিবলৈ চেষ্টা কৰি আছো সো নাও দিস টাইনি European nation, smaller than Punjab, is now India's third largest export market. So, Bharator Commerce Ministry ki korise eta official data publish koise. Jitut koa hoise Netherlands. Yes, I mean Netherlands kotha pati aso. Netherlands has emerged as India's third largest export destination. সো এই বস্তুটো গম পাই যোৱাৰ পিছতে ভিডিওটো সোৱা বন্ধ কৰি নিদিবা কাৰণ বহুত বেছি ইম্পৰ্টেন্ট কথা পাতিম কোন হয় কিয় হয় হেতুতকে বেছি ইম্পৰ্টেন্ট কি হৈ আছে হেতু হয় নাও এক্সপোর্ট ডেস্টিনেশনৰ কথাটো কৈছে তাৰ উপৰিও কৈছে যে আউটবাউন্ড শিপমেন্টছৰ ক্ষেত্ৰত আউটবাউন্ড শিপমেন্ট মানে ফিনিশ প্ৰডাক্ট যিলা আমি ফিনিশ প্ৰডাক্ট পঠাও নট ৰ মেটেৰিয়েল অৰ সাৰ্ভিসেস নহয় সো এই যিবোৰ আমি ফিনিশ প্ৰডাক্ট পঠাও হেইবিলাকৰ এক্সপোর্ট নেদাৰল্যান্ডছলৈকে 69% গ্ৰো হৈ গৈছে আৰু এটো বৰ্তমান কিমান হৈ গৈছে 13.67 বিলিয়ন আৰু এটো কেতিয়াৰ ডেটা এটো ডিসেম্বৰ 2022 ডেটা এপ্ৰিলৰ পৰা ডিসেম্বৰ 2022 ভিতৰত এই এমাউন্টৰ মানে 13.67 বিলিয়নৰ আমি এক্সপোর্ট কৰিছিলো নেদাৰল্যান্ডছলৈকে যদি আমি ৰ মেটেৰিয়েল ধৰো তেনেহলে একচুয়াল এমাউন্ট 18 পইণ্ট সামথিং বিলিয়ন হয় সো ইয়াতকৈ বেছি আমি এক্সপোর্ট কৰি আছো নেদাৰল্যান্ডছলৈকে কিন্তু এই আৰ্টিকেলটোত এমফাসাইজ 13.67 বিলিয়নটো কিয় কৰা হৈছে কাৰণ আমি আউটবাউন্ড শিপমেন্টস ইমানখিনি কৰি আছো আৰু নেদাৰল্যান্ডছৰ লগত যে আউটবাউন্ড শিপমেন্ট ইমানখিনি বাঢ়ি গৈছে 69% বাঢ়ি গৈছে তাৰ ফলত কি হৈছে ভাৰত আৰু নেদাৰল্যান্ডছৰ মাজত যেটো ট্ৰেড হেতু ইউকে হংকং বাংলাদেশ আৰু জাৰ্মানীকো পিছ পেলাই দিছে কিহৰ ক্ষেত্ৰত ভাৰতৰ এক্সপোৰ্টৰ ক্ষেত্ৰত সো আমি অলৰেডি লাস্ট ভিডিও কেইটামান ডিসকাস কৰিছিলো যে ভাৰতৰ টপ ট্ৰেড পাৰ্টনাৰ ইউএস হয় তাৰ পিছত চাইনা আৰু নেক্সট আছে ইউএই আমি এটা অলৰেডি ডিসকাস কৰিছিলো বাট তাৰে ভিতৰতো আমি যদি ভাৰতৰ এক্সপোর্ট বেসিছত চাও তেনেহলে আমি জানো যে ইউএছক আমি আটাইতকৈ বেছি এক্সপোর্ট কৰো ৰাইট সো আমি ইউএছ লকে কিমান এক্সপোর্ট কৰো अराउंड 78 বিলিয়ন আমি এক্সপোর্ট কৰো কালকে ইউএছ লকে অৰ্থাৎ আমাৰ টপ এক্সপোর্টিং পাৰ্টনাৰ কোন ইউএছ তাৰ পিছত ইউএই আহে আৰু আমি ইউএই এক্সপোর্ট কৰো अराउंड 31 বিলিয়ন আমি ইউএই এক্সপোর্ট কৰো নাও তাৰ পিছত এতিয়া আহিছে নেদাৰল্যান্ডছৰ নাম নেদাৰল্যান্ডছৰ আমাৰ টোটাল এক্সপোর্ট 18 পইণ্ট সামথিং বিলিয়ন হয় তাৰে ভিতৰত আউটবাউন্ড শিপমেন্টস আমি 13 বিলিয়নৰ কৰো সো এই তিনিটা হল আমাৰ লাৰ্জেষ্ট এক্সপোর্টিং ডেস্টিনেশন আৰু ইয়াৰে ভিতৰত আমি আমাৰ টোটাল ট্ৰেড ইউএছৰ লগত আমি ডিসকাস কৰিছিলো এদিনা ইউএছৰ লগত আমাৰ টোটাল ট্ৰেড কিমান 128 বিলিয়ন ইউএই লগত আমাৰ টোটাল ট্ৰেড কিমান 81 বিলিয়ন আৰু এই টপ তিনিটা এক্সপোর্টিং কান্ট্ৰি যেকিটা আছে ইউএছ ইউএই নেদাৰল্যান্ডছ তাৰে ভিতৰত আমি এতিয়া ইউএছ আৰু নেদাৰল্যান্ডছৰ লগতহে ট্ৰেড সাৰপ্লাস এনজয় কৰো হোৱাট ইজ ট্ৰেড সাৰপ্লাস যেতিয়া আমাৰ এক্সপোর্ট বেছি হ'ব ইম্পোৰ্টত কৈ হেতুক আমি কি বুলি কম ট্ৰেড সাৰপ্লাস বুলি কম সো ইউএছৰ লগত আমি ট্ৰেড কৰোতে अराउंड আমাৰ 28 বিলিয়নছৰ আমি ট্ৰেড সাৰপ্লাস এনজয় কৰো আৰু ইউএই লগত আমি ট্ৰেড কৰোতে अराउंड আমাৰ 19 বিলিয়ন কি হয় ট্ৰেড ডেফিসিট হয় অৰ্থাৎ ইউএই আমাক বেছিকে এক্সপোর্ট কৰি আছে নাও নেদাৰল্যান্ডছৰ লগত যদি আমি কথাটো চাও তেনেহলে 2022-23ত
মানে এটো কোনটো ফাইনান্সিয়াল ইয়াৰ এটো 2023-24 ফাইনান্সিয়াল ইয়াৰ চলি আছে ৰাইট সো লাষ্ট ফাইনান্সিয়াল ইয়াৰটোত নেদাৰল্যান্ডছৰ লগত আমাৰ টোটাল আউটবাউন্ড এক্সপোর্ট কিমান আছিল 13.67 বিলিয়ন ৰাইট আৰু ইয়াৰে আগৰ 2022-23 ৰ আগৰ যেটো ফাইনান্সিয়াল ইয়াৰ হেতু ফাইনান্সিয়াল ইয়াৰত আমি নেদাৰল্যান্ডছক কিমান এক্সপোর্ট কৰিছিলো 12.55 বিলিয়ন আৰু তাৰে এটা বছৰ আগতে আৰু এটা যেটো কোভিডৰ পিৰিয়ড আছিল সেই কোভিডৰ পিৰিয়ড আমি কিমান এক্সপোর্ট কৰিছিলো 6.5 বিলিয়ন অনলি সো উই ক্যান সি দ্য জাম্প অলমোস্ট দুগুণ হৈ গৈছে আমি যিমান এক্সপোর্ট কৰি আছো যোৱা 2 বছৰৰ ভিতৰত সো এটা হিউজ চেঞ্জ আৰু যদি আমি 20-21 বছৰ আগৰ কথা চাও যেটো ফাইনান্সিয়াল ইয়াৰ 2001 আছিল সেই ফাইনান্সিয়াল ইয়াৰটোত আমি কি কৰিছিলো 0.88 বিলিয়ন অৰ্থাৎ 880 মিলিয়ন অনলি আমি কি কৰিছিলো নেদাৰল্যান্ডছলৈকে এক্সপোর্ট কৰিছিলো সো যোৱা 20 বছৰত আমাৰ নেদাৰল্যান্ডছলৈকে এক্সপোর্ট কিমান বেছি বাঢ়ি গৈছে হেতু আমি এই তালিকাখনৰ পৰা গম পাব পাৰো আৰু এট দা সেম টাইম আমি যদি ট্ৰেড সাৰপ্লাসৰ কথা কওঁ এইমাত্ৰ কলো হোৱাট ইজ ট্ৰেড সাৰপ্লাস হল যেতিয়া আমাৰ এক্সপোর্ট বেছি হ'ব এখন কান্ট্ৰিলৈকে কিহৰ তুলনাত ইম্পোৰ্টৰ তুলনাত অৰ্থাৎ আমি কমকে ইম্পোর্ট কৰিম বেছিকৈ এক্সপোর্ট কৰিম সাপোজ এক্সপোর্ট কৰি আছো $100 import কৰি আছো $80 so আমাৰ trade surplus কিমান $20 right so আমাৰ নেদাৰল্যান্ডছৰ লগত 2017 trade surplus কিমান আছিল 1.5 বিলিয়ন only এইটো বাঢ়ি গৈ যোৱা ফাইনান্সিয়াল ইয়াৰটোত কিমান হৈ গৈছে 12.3 বিলিয়ন while trading with Netherlands আৰু 2022 অৰ্থাৎ লাষ্ট ফাইনান্সিয়াল ইয়াৰটোত আমি যদি নেদাৰল্যান্ডছৰ লগত টোটাল আমাৰ এক্সপোর্ট ভ্যালুটো চাও ইনক্লুডিং ইনবাউন্ড এন্ড আউটবাউন্ড হেতু কিমান হয় 18.1 বিলিয়ন নাও এই আৰ্টিকেলটো আৰু এটা কাম কৰা হৈছে যে এই ট্ৰেডটো ম্যাগনিটিউড কিমান হেতু বুজাবলে পাঞ্জাব আৰু নেদাৰল্যান্ডছক কম্পেয়াৰ কৰা হৈছে কোৱাছে পাঞ্জাবতকৈ সৰু নেদাৰল্যান্ডছৰ লগত আমি ইমানখিনি ট্ৰেড কৰি আছো আৰু যেটো হসা কথা হয় আমি যদি নেদাৰল্যান্ডছৰ টোটাল এৰিয়া চাও তাহলে কিমান around 41000 স্কয়াৰ কিলোমিটাৰ আৰু পাঞ্জাবৰ কিমান 50000 স্কয়াৰ কিলোমিটাৰ আৰু পপুলেশন ওয়াইজ যদিও চাও আমি পাঞ্জাবত কিমান আছে 3 কোটিতকৈ বেছি মানুহ আছে আৰু নেদাৰল্যান্ডছৰ 1 কোটি 75 লাখ সো পাঞ্জাবৰ পপুলেশন নেদাৰল্যান্ডছতকৈ অলমোস্ট দুগুণ সো এনেকুৱাখন টাইনি নেশনৰ লগত আমি ইমান বেছি ট্ৰেড কেনেকৈ কৰি আছো সোয়া এইটোতে হৈ গল কথাটো ইন্টারেস্টিং আমি ইউৰোপৰ যিমান কিখন কান্ট্ৰি আছে ন তাতে আমি আমাৰ এক্সপোর্টস নেদাৰল্যান্ডছলৈকে কৰি আছো কিন্তু তাৰ পৰা বেলেগ বেলেগ কান্ট্ৰিত আমি সাপ্লাই কৰিব বাবে নেদাৰল্যান্ডছক ব্যৱহাৰ কৰি আছো ইউৰোপৰ দুখন ডাঙৰ মাৰ্কেট হল ফ্ৰান্স আৰু জাৰ্মানী সো এওঁলোকৰ তাতেও আমি আমাৰ এক্সপোর্ট বিলাক পঠিয়াবলৈ আমি কি কৰিছো নেদাৰল্যান্ডছৰ সহায় লৈ আছো ৰাইট নাও আমি যদি ফ্ৰান্সৰ পপুলেশন চাও তেনেহলে it is around 7 crores আৰু জাৰ্মানীৰ পপুলেশন around 8 crores সো এই দুখন কান্ট্ৰি টু আমাৰ এক্সপোর্টস বু সাপ্লাই কৰিবলৈ আমি নেদাৰল্যান্ডছক আমাৰ ডেস্টিনেশন হিচাপে লৈ লৈছো এজ এ ৰিজাল্ট কি হৈছে নেদাৰল্যান্ডছৰ লগত ট্ৰেড আমাৰ ইমান বেছি বাঢ়ি আছে এনেকুৱা নহয় যে আমি যিবিলাক এক্সপোর্ট কৰি আছো হেবোৰ অকল নেদাৰল্যান্ডছে ইউজ কৰি আছে নো ইয়াৰ পৰা কি হৈছে আমি ভাৰতৰ পৰা এক্সপোর্ট কৰি নেদাৰল্যান্ডছলৈকে পঠিয়া আৰু নেদাৰল্যান্ডছৰ পৰা বস্তুবোৰ সাপ্লাই হৈ আছে কোড ইউৰোপৰ বেলেগ বেলেগ কান্ট্ৰিবোৰত So, এই export growth to major reason হল গভৰ্নমেন্টে কি কৰিছে প্ৰায়োৰিটাইজ কৰিছে export led growth to অকমান আগতে এটো ডিসকাস কৰিলো আমি আৰু হেতু ৰিজাল্ট হিচাপে অলৰেডি আমি কি কৰিছো UAE আৰু অষ্ট্ৰেলিয়াৰ লগত FTA সাইন কৰিছো ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰিছো আৰু UAE লগত আমি টাৰ্গেট কৰিছো যে আমাৰ ট্ৰেড 100 বিলিয়নস কৰি দিম আৰু আমি তাৰে 50 বিলিয়ন কি টাৰ্গেট কৰি আছো 50 বিলিয়ন টাৰ্গেট কৰি আছো আমাৰ এক্সপোর্ট হ'ব কাৰ লগত UAE লগত আৰু এট দা সেম টাইম আমি ইউৰোপিয়ান ইউনিয়ন আৰু UK লগত এটা FTA সাইন কৰিবলৈ চেষ্টা কৰি আছো বাট এটা খালিস্তান ইস্যুটো লৈ পিনে UK লগত ডিসকাশনস বন্ধ হৈ থকা নিচিনা হৈছে কাৰণ ইভেন গভৰ্নমেন্টে হেতু ৰিজন নহয় বুলি কৈছে বাট ইয়েস হেতু ৰিজন সকলোৱে জানে হেতু ৰিজনে হয় কাৰণ ইউকেত কি হৈছিল খালিস্তানী সাপোৰ্টাৰ বিলাকে ইউকেত ওপেনলি প্ৰটেষ্ট কৰিছিল যেটো ইন্ডিয়ান গভৰ্নমেন্টে ভাল নাই পোৱা সো এজ এ ৰিজাল্ট আমাৰ যেটো ফ্ৰী ট্ৰেড এগ্ৰিমেন্টৰ নেগোসিয়েচন চলি আছিল UK লগত হেতু বন্ধ কৰি ৰখা হৈছে এট দা সেম টাইম ইউৰোপিয়ান ইউনিয়নছৰ লগত আমাৰ লাহে লাহে ডিফাৰেন্সেস বহুত বেছি বাঢ়ি গৈ আছে ইউৰোপিয়ান ইউনিয়নৰ লগত যিবিলাক ট্ৰেড ৰিলেটেড ইস্যু সেই ইস্যু বিলাক আমি ৰিজলভ কৰিব পৰা নাই সো এনিৱেজ আমাৰ টপিকটোলৈ আকৌ ঘূৰি আহিছো গ্লোবাল ট্ৰেড ৰিসাৰ্চ ইনিচিয়েটিভৰ ফালৰ পৰা যে ডেটা পাবলিশ কৰিছে তাতে কৈছে যে আমি নেদাৰল্যান্ডছক যিমান এক্সপোর্ট কৰো হেতু ভিতৰত এভিয়েশন টাৰবাইন ফুয়েলৰ মাত্ৰা বহুত বেছি আৰু তাৰ ওপৰত ডিজেল আমি এক্সপোর্ট কৰি আছো নেদাৰল্যান্ডছলৈকে আৰু এভিয়েশন টাৰবাইন ফুয়েল ETF আৰু ডিজেলৰ পৰিমাণ আমাৰ টোটাল এক্সপোর্টত এটা হিউজ এমাউন্ট হয় কলকে এক্সপোর্টৰ কথা কোৱা হৈছে নেদাৰল্যান্ডছলৈকে আৰু তাৰ উপৰিও ইলেক্ট্ৰনিক্সৰ ক্ষেত্ৰত আমি টেলিকম ইকুইপমেন্ট সাপ্লাই কৰি আছো কোড ইউৰোপত স্মাৰ্টফোনস আমি এক্সপোর্ট কৰা ষ্টাৰ্ট কৰিছো ইউৰোপলৈকে আৰু এই এমাউন্টটো $1 billion which is a huge amount আৰু with time এটো বাঢ়িয়ে গৈ থাকিব কমি নাহে so this is a very good news for us তাৰ উপৰিও আমি এলুমিনিয়াম ইলেক্ট্ৰিক্যাল প্ৰডাক্টস ইলেক্ট্ৰনিক্স আইটেম ফাৰ্মাসিউটিক্যাল তো থাকিবই ভাৰতৰ এক্সপোৰ্টৰ ক্ষেত্ৰত এইবিলাক আমি কি কৰি আছো নেদাৰল্যান্ডছলৈকে এক্সপোৰ্ট কৰি আছো এট দা সেম টাইম
পেট্ৰলিয়াম প্ৰডাক্টছৰ যিটো এক্সপৰ্ট সেইটোতো বাঢ়িবই ইউৰোপলৈকে আমি কেইদিনমান আগতে ডিছকাছ কৰিছিলোঁ যে ভাৰতে ক্ৰুড অইল ৰাছিয়াৰ পৰা পাৰচেজ কৰি কি কৰি আছে এক্সপৰ্ট কৰি আছে ইউৰোপিয়ান ইউনিয়নক আৰু ইউৰোপক এক্সপৰ্ট কৰিবলৈ ভাৰতে কোনটো ডেষ্টিনেশ্যন বাছি লৈছে নেদাৰলেণ্ডছক চ' আমি নেদাৰলেণ্ডছলৈকে কি কৰি আছোঁ বস্তু এক্সপৰ্ট কৰি আছোঁ তাৰ পৰা আমি বেলেগ বেলেগ ইউৰোপিয়ান কাণ্ট্ৰিবিলাকত কি কৰি আছোঁ সাপ্লাই কৰি আছোঁ আৰু যেটো আমাৰ পেট্ৰলিয়াম প্ৰডাক্টছৰ এক্সপৰ্ট হেতু 2.7 বিলিয়ন হৈ গৈছিলে কেতিয়া 2021-22 ফাইনান্সিয়েল ইয়াৰলৈকে 21-22 কিমান আছিল 2.7 বিলিয়ন এইটোৱে বাঢ়ি পিনে 2022-23 অৰ্থাৎ লাষ্ট ফাইনান্সিয়েল ইয়াৰটোত কিমান হৈ গৈছে 6.4 বিলিয়ন which is a huge jump অলমোস্ট 3 গুণৰ এটা জাম্প ইয়াতে দেখিবলৈ পাওঁ সো এগেইন ইমান সোনকালে ইমান গ্ৰো কিয় হৈ আছে নেদাৰলেণ্ডছৰ লগত এক্সপৰ্টছ কাৰণ আমি নেদাৰলেণ্ডছক ডিস্ট্ৰিবিউশন হাব হিচাপে লৈ লৈছো অৰ্থাৎ নেদাৰলেণ্ডছলৈকে এক্সপৰ্ট কৰি আমি কি কৰি আছো ডিস্ট্ৰিবিউট কৰি আছো এন্টায়াৰ ইউৰোপিয়ান কান্ট্ৰি বিলাকত সো ইউৰোপৰ ভিতৰত যে আমি নেদাৰলেণ্ডছকে আমাৰ এক্সপৰ্ট ডেষ্টিনেশ্যন হিচাপে লৈছো হেতুৰ মেইন ৰিজন হল নেদাৰলেণ্ডছৰ ষ্ট্ৰেটেজিক লোকেশন আৰু বিজনেছ ফ্ৰেন্ডলি পলিসি বিলাক কাৰণ আমি যদি ইউৰোপখনলৈ চাওঁ তেনেহলে আমি সুৱেজ কানালৰ পৰা আহি কি কৰিব পাৰো ইটালীকো চুজ কৰিব পাৰিলো হয় বা আমি ফ্ৰান্সকো চুজ কৰিব পাৰিলো হয় বাট আমি নেদাৰলেণ্ডছক কিয় চুজ কৰিছো কাৰণ নেদাৰলেণ্ডছলৈকে যেতিয়া আমাৰ এক্সপৰ্ট কৰিম তাৰ পিছত কি হয় বেলেগ বেলেগ যিবিলাক ইউৰোপিয়ান নেশ্যন আছে সেইবিলাকত আমাৰ সাপ্লাইটো আমাৰ এক্সপৰ্টেড প্ৰডাক্টছ বিলাকৰ সাপ্লাইটো বহুত বেছি ইজি হৈ যায় আৰু অকমান আগতে কৈছিলো তাৰ কাৰণে কি মেটাৰ কৰিব কোড আমি বেছিকে সাপ্লাই কৰি আছো আৰু বেছিকে সাপ্লাই আমি কোড কৰিম যত পপুলেশন বেছি আছে আৰু সেই হিচাপে চাবলৈ গলে ফ্ৰান্স আৰু জাৰ্মানী পপুলেশন বেছি আৰু ইয়াতে আমাৰ সাপ্লাইছো বেছি হৈ আছে বাট দুইখন কান্ট্ৰিকে একেলগে সাপ্লাই কৰিবলৈ আমাক এটা হাব লাগিব আৰু এই হাবটো আমি নেদাৰলেণ্ডছক বাছি লৈছো সো এইটো ভিডিঅত এইখিনি ৰিসাৰ্চ কৰিব লগা আছিল দ্যাটস অল ফৰ নাও থ্যাংক ইউ